যদি আপুনি জীৱনত সঁচাকৈ এটা ডাঙৰ পৰিৱৰ্তন অহাটো বিচাৰে তেনেহলে এই ভিডিঅটো আপুনি আৰম্ভণিৰ পৰা হেকলৈ নিশ্চয় চাব এইটো কেৱল এটা ভিডিঅ নহয় বৰং এইটো আপোনাৰ বাবে এটা ৰাস্তা হয় যিয়ে আপোনাৰ চিন্তাধাৰাক আপোনাৰ শক্তিক পৰিৱৰ্তন কৰি দিব পাৰে এইটো এনেকুৱা এটা পদ্ধতি হয় যাৰ দ্বাৰা আপুনি জবৰদস্তি নকৰাকৈ কোনো চিন্তা নকৰাকৈ নিজৰ কামবোৰ নিজে নিজেই সঠিক দিশত আগুৱাই গৈ থকা দেখিবলৈ পাব ব্ৰহ্মাণ্ডই আপোনাক আমন্ত্ৰণ কৰি আছে আপোনাক এটা এনেকুৱা সৰু জপৰ কথা কোৱা হ'ব যিটো জপ আপুনি একৈছ দিন ৰাতি বিচনাত শুই শুই কৰিব লাগিব যদি আপুনি এই জপটো একৈছ দিন কৰিব পাৰে তেনেহ'লে আপোনাৰ জীৱনৰ সকলোবোৰ বন্ধ হৈ থকা ৰাস্তা নিজে নিজেই খোল খাই যাব আপোনাৰ জীৱনত হৈ থকা সমস্যাবোৰ নিজে নিজেই সমাধান হ'বলৈ ধৰিব যিবোৰ কাম বন্ধ হৈ আছিল সেই কামবোৰ একো বাধা নোহোৱাকৈ আকৌ চলিবলৈ আৰম্ভ কৰিব এইটো কোনো সাধাৰণ শব্দ নহয় এইটো সেই বাক্য হয় যাক ব্ৰহ্মাণ্ডই বহুত বছৰৰ পৰা সযতনে ৰাখিছে কেৱল আপোনাৰ বাবে যিটো এই সঠিক সময়ত সেইটো শুনাৰ সময় আহি পৰিছে কিন্তু এই ভিডিঅ'টো শুনাৰ আগতে আপোনাক এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ আপুনি সঁচাকৈয়ে পৰিৱৰ্তন হ'ব বিচাৰেনে আপুনি বিচাৰে নেকি যে আপোনাৰ ভাগ্যই আপোনাৰ মতে কাম কৰাটো আপুনি বিচাৰে নেকি যে যিটো বস্তুৰ বাবে আপুনি বহুত দিনৰ পৰা প্ৰাৰ্থনা কৰি আছিল সেইটো এতিয়া সম্পূৰ্ণ হওক তাৰপিছত এটা প্ৰতিশ্ৰুতি দিয়ক যে এই ভিডিঅ'টো আধাতে এৰি নাযায় যেন কাৰণ ব্ৰহ্মাণ্ডই আপোনাক আধৰুৱা কথা ক'ব নিবিচাৰে ব্ৰহ্মাণ্ডই জানে যে যদি আপুনি এই মন্ত্ৰটো আধৰুৱাকৈ শুনে তেনেহ'লে ইয়াৰ ফলাফলটোও আধৰুৱা হ'ব যদি আপুনি সম্পূৰ্ণ শ্ৰদ্ধা ভক্তিৰে ভিডিঅ'টো সম্পূৰ্ণকৈ শুনে তেনেহ'লে আপোনাৰ জীৱনৰ ধাৰায়েই পৰিৱৰ্তন হৈ যাব প্ৰিয়দৰ্শক আছামিছ এষ্ট্ৰলজিলৈ আপোনাক স্বাগতম জনাইছোঁ মই এষ্ট্ৰলজা ধীৰাইজ শৰ্মা ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু কমেণ্টত লিখিব থেংক ইউ ইউনিভাৰ্ছ জয় বজৰংপলী প্ৰিয়দৰ্শক যদি আপোনাৰ ব্যক্তিগতভাৱে কিবা সমস্যা হৈ আছে তেনেহ'লে ভিডিঅ'ৰ স্ক্ৰীণত দিয়া নাম্বাৰত আমাৰ সৈতে যোগাযোগ কৰিব আমি আপোনাৰ সমস্যাসমূহ সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া হওক ভিডিঅ'ৰ পৰৱৰ্তী অংশলৈ যাওঁ ইয়াৰ বাবে আপুনি বিশেষ তেনেকুৱা একো কৰিব নালাগে মন্দিৰতো যাব নালাগে এটা বিশেষ সময়তো শুই উঠিব নালাগে কেতিয়াবা কেতিয়াবা আমাৰ জীৱনটো এনেকুৱা এটা সময়ত গৈ উপনীত হয় যে য'ত আমি নিজকে ভাগৰুৱা ভাঁহি যোৱা হাৰি যোৱা অনুভৱ কৰোঁ সকলো ফালৰ পৰা নিৰাশেই আৱৰি ধৰে মানুহে সংগ এৰি দিয়ে টকা পইচাবোৰ ফচি যায় প্ৰেম ভালপোৱাবোৰ আঁতৰি যায় তেতিয়া আমি ভাবোঁ যে আমাৰ ভিতৰতে কিবা এটা বস্তুৰ অভাৱ আছে নেকি কিন্তু সত্য এইটো নহয় সত্য এইটো হ'ল যে আপুনি এতিয়ালৈ যিটো শক্তিক জগাই তোলা নাই সেইটো আপোনাৰ ভিতৰত আছে আৰু ব্ৰহ্মাণ্ডই বিচাৰিছে যে এতিয়া আপুনি সেই শক্তিক চিনাক্ত কৰি লওক সেইবাবে আজি আপোনাৰ সৈতে কথা পাতিবলৈ এই মেছেজটো আপোনাৰ ওচৰলৈ আহিছে এইটো কোনো সাধাৰণ শব্দ নহয় এই বাক্যটো ব্ৰহ্মাণ্ডই বহুত বছৰৰ পৰা সযতনে ৰাখিছে কেৱল সেই আত্মাটোৰ বাবে যিয়ে এই সময়ত এই মেছেজটো শুনিব পাৰিব আৰু আজি সেই আত্মাটো আপুনিয়ে হয় প্ৰতিটো নিশা আমি যেতিয়া টোপনি যাওঁ আমাৰ চেতন মন শান্ত হৈ যায় আৰু তেতিয়াই আমাৰ অৱচেতন মন সকলোতকৈ বেছি শক্তিশালী হৈ যায় আৰু এইটো সময়ত আপুনি ব্ৰহ্মাণ্ডক যি ক'ব ব্ৰহ্মাণ্ডই সেই সকলোবোৰ শুনা পায় আৰু এই সময়খিনিৰ ভিতৰতে মই আপোনাক সেই চমৎকাৰী জবটোৰ বিষয়ে ক'বলৈ বিচাৰিছোঁ যিটো জব কেৱল একৈছ দিন বিচনাত শুই শুই কৰিব লাগে একো পৰিশ্ৰম নাই একো সমস্যা নাই এতিয়া মনোযোগেৰে সেই জবটো শুনি লওক আৰু এই জবটোৰে আপোনাৰ ভাগ্যৰ তলা খোলা যাব ধন্য মোৰ জীৱন ব্ৰহ্মাণ্ডই মোৰ বাবে সকলোবোৰ পঠাই দিছে ধন্যবাদ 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 মাত্ৰ এইখিনিয়ে প্ৰত্যেক নিশা যেতিয়া আপুনি বিচনাত শুই যাব তেতিয়া নিজৰ চকু জুৰি অলপ জপাই ল'ব মুখত অলপ হাঁহি ৰাখিব আৰু এই মন্ত্ৰটো লাই লাহে জপ কৰিব ধন্য মোৰ জীৱন ব্ৰহ্মাণ্ডই মোৰ বাবে সকলোবোৰ পঠাই দিছে ধন্যবাদ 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 অতি কমেও একৈছবাৰ ক'ব লাগিব একৈছ বাৰতকৈ বেছিও ক'ব পাৰে কিন্তু একৈছ বাৰতকৈ কম নক'ব প্ৰত্যেক নিশা কমচে কম একৈছ বাৰকৈ ক'ব লাগিব লাহে লাহে আপোনাৰ শৰীৰত কম্পন অনুভৱ হ'ব কেৱল মনলৈ শান্তি আহিব প্ৰেম আহিব আৰু এটা পজিটিভ এনাৰ্জীৰ সঞ্চাৰ হ'ব এটা এনেকুৱা কম্পন যিয়ে ব্ৰহ্মাণ্ডৰ সৈতে আপোনাৰ সম্পৰ্কটো মজবুত কৰি তুলিব এই মন্ত্ৰটো কেৱল শব্দ নহয় এইটো আপোনাৰ ভাৱনাৰ পৰা প্ৰস্তুত হৈছে যেতিয়া আপুনি এই মন্ত্ৰটো ক'ব ইয়াৰ অৰ্থ হ'ল আপুনি ব্ৰহ্মাণ্ডক কৈছে মই সাজু হৈছোঁ আপুনি সম্পূৰ্ণৰূপে খোলা আছে আপুনি সেই আশীৰ্বাদটো স্বীকাৰ কৰি লৈছে যিটো সম্পূৰ্ণৰূপে আপোনাৰ বাবে ৰখা হৈছে প্ৰথম দিনা আপুনি একো পাৰ্থক্য অনুভৱ নকৰিব পাৰে দ্বিতীয় দিনাও নকৰিব পাৰে কিন্তু যেতিয়া সপ্তম অষ্টম দিনলৈ গৈ পাব আপোনাৰ ওচৰ পাজৰৰ বস্তুবোৰ সলনি হ'বলৈ ধৰিব আপুনি দেখিব যে যিবোৰ কামত বাধা আছিল সেই কামবোৰ অতি সহজতে হ'বলৈ ধৰিব যিবোৰ মানুহ আপোনাৰ ওচৰৰ পৰা আঁতৰি গৈছিল সেই মানুহবোৰে আপোনাৰ সৈতে সম্পৰ্ক কৰিব ধৰিব হঠাতে ধন প্ৰাপ্তি কিবা এটা ভাল খবৰ কিবা এটা হেৰাই যোৱা বস্তু আকৌ ঘূৰাই পোৱা এইবোৰৰ সংকেত এইটোৱেই হয় যে ব্ৰহ্মাণ্ডই আপোনাৰ সৈতে কাম কৰি আছে এই জবটো কৰি থকাৰ সময়ত এটা কথা সদায় মনত ৰাখিব আপুনি যিবোৰ কথা কৈ আছে এই সকলোবোৰ সত্য আপুনি মিছা নক'ব আপুনি ভৱিষ্যতৰ কথাটো এতিয়াই কৈ আছে আৰু এইটোৱে ল অৱ এট্ৰেকশ্যন হয় যেতিয়া আপুনি মানি ল'ব যে এই বস্তুটো আপোনাৰ ওচৰত আগৰ পৰাই আছে তেতিয়া ব্ৰহ্মাণ্ডই সেই বস্তুটো আপোনাৰ ওচৰলৈ সোনকালেই পঠাই দিয়ে আপোনাৰ ভাৱনা এই সম্পূৰ্ণ প্ৰক্ৰিয়াটোৰ আত্মা হয় যেতিয়া আপুনি এই জবটো কৰিব সেইটো কেৱল মুখেৰে নহয় হৃদয়ৰ পৰা ক'ব চকুত এনেকুৱা এটা উজ্জ্বলতা ৰাখিব যিদৰে সকলোবোৰ সঁচা হৈ গৈছে আপুনি সেই টকা পইচাবোৰ পাইছে আপুনি সেই মৰম ভালপোৱা পাইছে আপোনাৰ সপোনৰ ঘৰটো আপুনি বনাইছে আপুনি সেই সফলতাৰ উচ্চ শিখৰলৈ যাব বিচাৰে তেতিয়া ক'ব ধন্য মোৰ জীৱন ব্ৰহ্মাণ্ডই মোৰ বাবে সকলোবোৰ পঠাই দিছে ধন্যবাদ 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 যেতিয়া একৈছ দিন সম্পূৰ্ণ হ'ব আপুনি নিজে এটা পৰিৱৰ্তন হোৱা অনুভৱ কৰিব আপুনি আগতকৈ শান্ত স্থিৰ আৰু ওৰ্জাৱান অনুভৱ কৰিব আৰু সকলোতকৈ ডাঙৰ কথাটো হ'ল আপুনি নিজৰ সৈতে সংযোগ হৈ পৰিব সেইটো আত্মা যিয়ে ইমানবাৰ ভাঙি গৈছিল সেইটো আকৌ নতুনকৈ জোৰা লাগিব এই জপটো কেৱল শব্দত নহয় বৰং আপোনাৰ সঁচা ভাৱনাত আছে ব্ৰহ্মাণ্ডই ভাৱনাৰ ভাষা বুজি পায় আপুনি যি অনুভৱ কৰে সেইটোৱে আপোনাৰ ওচৰলৈ আহে কেতিয়াবা কেতিয়াবা জীৱনটো হঠাতে বহুত সহজ যেন লাগি যায় যিদৰে কোনোবা অদৃশ্য হাতে আমাৰ সকলোবোৰ কাম কাজ পাতল কৰি দিছে আৰু আজি আপুনি সেই অনুভৱৰে দুৱাৰদলিত থিয় হৈ আছে এই সময়খিনিৰ ভিতৰতে সকলোবোৰ আপোনাৰ পক্ষত আহি যাব একো দৌৰা দৌৰি নকৰাকৈ একো সমস্যা নোহোৱাকৈ আপুনি কেৱল এই ক্ষণটো অনুভৱ কৰক এনেকুৱা লাগিছে যেন ব্ৰহ্মাণ্ডই আজি হাঁহি আছে আৰু সেই হাঁহি কেৱল আপোনাৰ বাবে আপোনাৰ ওচৰে পাঁজৰে যিবোৰ বতাহ আছে সেইবোৰে লাহে লাহে কথা পাতি আছে সকলোবোৰ আজি আপোনাৰ বাবে সহজ হ'বলৈ গৈ আছে আৰু প্ৰতিটো দিনেই এনেকুৱা লাগিব যেন কিবা উপহাৰ আহি আছে যেতিয়া প্ৰতিটো নিশা এই মন্ত্ৰটো উচ্চাৰণ কৰিব আপোনাৰ মনত একো বোজা নাথাকিব তথা একো সংকোচ নাথাকিব এটা শান্ত তৰংগ থাকিব যিয়ে আপোনাৰ জীৱনটো সুন্দৰতাৰে ভৰাই তুলিব প্ৰত্যেক দিনাই মোৰ বাবে কিবা এটা ভাল লৈ আহে প্ৰতিটো সময় মোৰ বাবে বিশেষ হয় মই য'তেই থাকোঁ সকলোবোৰ বস্তু মোৰ পক্ষত থাকে মই ব্ৰহ্মাণ্ডৰ সেই লহৰত আছোঁ যিয়ে মোক আগুৱাই আৰু ওপৰলৈ লৈ গৈ আছে এইদৰে যদি আপুনি শোৱাৰ আগতে কয় নাইবা শুই উঠিয়ে যদি ৰাতিপুৱা মুখৰ ভিতৰতে উচ্চাৰণ কৰে তেতিয়া আপোনাৰ চিন্তাধাৰাক এটা নতুন দিশ দিব তেতিয়া একো কামতে আপোনাৰ বাধা নাথাকিব আৰু যিবোৰ বস্তু আপুনি পাব বিচাৰে সেই বস্তুবোৰে আপোনাক বিচাৰি আহিব যিদৰে কোনোবা ইনভিজিবল ৰিম'টেৰে কামবোৰ হৈ আছে প্ৰিয়দৰ্শক এই ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ কাইলৈ আকৌ লগ পাম অন্য এটা ভিডিঅ'ত